বেলেগ কৰিছে ইয়াৰ মণ্ডপটো। আহিছিলোঁ 3 বছৰমান আগতে, 2 বছৰতো ৰাখে হোৱা নাই কালী মাৰ মূৰ্তি। আৰু এইটো মানে গুফা টাইপ হৈ গৈছে এইবাৰ, আৰু মূৰ্তিবিলাক এনেকৈ সজাইছে এইবাৰ। ইয়াতে উঠি বিৰাট ভাল পায়, নুঠোৱালৈকে তাই নেৰিলে, সেইকাৰণে উঠিব দিলোঁ অলপ। ৰাসত আহি ব্ৰিজত উঠিব পাইছোঁ, উৰণীয়া সেইটো লিখাও আছে বাহিৰত, এই উৰণীয়া উঠি মই নৰো, মোৰ ভয় লাগিছে। ষ্টেজত প্ৰগ্ৰেম কৰিব ভাল লাগিছে। আমাৰ ধুনুৰ ইমান বেছি খং যে খং উঠিলে তাই 1, 2, 3, 4, 5, 6, 10লৈকে কাউণ্ট কৰি দিয়ে। আৰু এইফালে ইয়াতে ভিতৰত সোমাব দিব লাগে তাই, তাইৰ বহুত খং উঠিছে, ভিতৰত সোমাব নিদিয়ে। বেলুন লৈ ললে আৰু বেলুনটো আনাৰ লগে লগে তাই উৰিয়ে যায় বেলুন ন, তুমি জানা কিন্তু বেলুন বেলেগৰ পৰা লব, অচিনাকি মানুহৰ পৰাও লয়, ছাবস্ক্রাইবাৰৰ পৰাও লয়, সবৰে পৰা বেলুন লোৱাত উস্তাদ আমাৰ ধুনু। আমি নিদিলে কি হল, নিজে নিজে লৈ লয় কিন্তু আমি এতিয়া আহিয়ে এতিয়া খাব সোমাইছো কণী, কাৰণ ভোক লাগি গৈছে মোৰ, মই একো খাই নাই, বাবা কিন্তু ভাত খাইছে, ভাত খাই এইকেইদিনে কি কৈ আছে নাখাওঁ দিয়া ঘৰত যে আৰু ভাত খাম, কিন্তু মোৰ বহুত ভোক লাগিছে, সেইকাৰণে কণী খাব লাগে। মই খালি খাব আহিছো, শান্তি শৃংখলা অটুট ৰাখি আজি আমাৰ ৰাস মহোৎসৱ উপভোগ কৰে। বৃন্দাবনৰ মাজে কানাই অ সব কলিয়া, বৃন্দাবনৰ মাজত আছে আমাৰ কানহাইয়া লাল, এইটো মাজতে খেলি আছে এইটো আৰু কি পতা নেই মুঝে এই জাফৰি গগৈ তো দেখা পাইছো, দুটা দুটা এনেকা মানুহ আছিল, এইটো আছিল কি মানে এইকেইটা কোন আপোনালোকে জানে নে যে মই বস্তু। আৰু ইয়াতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে যিবিলাক আমাৰ অসমৰ চলচ্চিত্ৰ জগৰবিলাক গাইছে, আৰু ইয়াৰ ছাবস্ক্রাইবাৰ লগ পাই গ'লো আকৌ। পুতুনি পুতুনি কিতনা কালা কিউ হে পুতুনি কালা।
কারাগারত বন্দী এফেক্ট দিছে পানি ভাল বনাইছে না অ তার করে আছিল যে মেলার কথা জানা মেলা বরিয়াকে ঘুরি আছে দুনুই আর বরিয়াকে চাই আছে আর এই গুফাটার ভিতর আর যাব লাগে তাই যাব খুঁজি আছে বারে বারে তো যাব লাগে বারে বারে আহ যাব থাকলে বাবাকে ভাল পাইছে তাই গুফাটি দেখা পাই কিনে ইনু নিব নোৱাৰো আর রাখ মানে মেলা মেলা মানে আমি মজা মজা ইমান বস্তু দেখা পাই গেছি ভাল লাগি গেছে মেলাত আমি যদি না যাও কোনে যাব নে কি কোৱা মটন চিকেন ফ্রাই ডাল সালাড বাস ইতনাই ইতনেসে ই পেট ভরেগা আর মোর বহুত কি ৰব ৰব ৰাখৰ পিছৰ পৰিৱেশ দেখাম আৰু চা কল বাচাই বাচাই লৈ যাইছে ৰাখৰ কল লৈ যাইছে জেঠি অকলে অকলে যি অকলে বান্দৰৰ ভয়তে মই কলখিনি তোমালোকক সহায় বিচাৰিলো জেঠি ৰখি আছে মানুহ অহাৰ কাৰণে বান্দৰে ধৰিব বুলি আমাক আমি লগ পাই গ'ল আমাৰ লগত আহি গ'ল এই বান্দৰ থকা এইবিলাক বান্দৰ আছেয়ে এটেক দি দিয়ে নহ'লে আৰু মাইকী মানুহ দেখা পালে ছোৱালী মানুহ দেখা পালেতো বেছিকৈ আৰু হামলা দিব আহে যদি মতা মানুহ লগত নাথাকে বান্দৰবিলাক বিৰাট বদমাছ আমাৰ বশিষ্ঠৰ বশিষ্ঠৰ ৰাস চব কি ধুনীয়াকৈ এইবিলাক লগাই দিছে আৰু বেছি ডাঙৰ নহয় তথাপিও আমাৰ কাৰণে এইখিনিয়ে আৰু বহুত আৰু চাওক ধুনীয়াকৈ এইবিলাক চাওক এইবিলাক মূৰ্তি পূৰা আনি থৈ দিছে ইয়াতে আৰু এইবিলাক সজাব এইফালে
প্রোগ্রাম হব রাতিলেকে আর এখন যাক দলংখান পুরা মালা চালাই দিয়ে সাজাই দিছে তো আজির ভিডিওটো এইখিনি আছিল যদি ভিডিওটো চাই ভাল পালে লাইক শেয়ার সাবস্ক্রাইব গোটেখিনি করে দিব আর নেক্সট ভিডিও লগ পাই আছো নলবাৰীত নলবাৰীৰ ৰাখত।